my dear viewers and learners welcome namaskar class 1 beginner's english 1 lesson 1 our beautiful world page no 19 activities 15 my dear students my dear children welcome let us today recite this abc's A, B, C, D, E, F, G, H, I, J, K, L, M, N, O, P, Q, R, S, T, U, V, W, X, Y, and z for me let us again recite a b c d e f g h i j k l m n o p q r s t u v w x y and z for me let us again read a b c d a b c d E, f g e f g h i j k l m n o p h i z k l m n o p Q, R, S,

কিউ আর এস টি ইউভি ডব্লিউ এক্স ওয়াই এন জেড ফর মি মাই ডিয়ার চিলড্রেন তোমালকে এই এ বি সি এই রাইম তোমাকে কি করবা গাবাচন সকমালকে সকি এক্টিভিটি সিক্সটিন লেটস বি ফেমিলিয়ার উইথ লেটার্স আমি মানে বর্ণ ওয়ার্ডস ওয়ার্ডস মানে শব্দ এন্ড সেন্টেন্স মানে বাক্যর পরিচয় হো সি ই জি এইচ ও ভি ডব্লিউ আর জে এম টি এস দিস আর ল হল বর্ণ তা মানে ইংরাজি আলফাবেটর ছাব্বিশটা বর্ণ আছে হয় আমি আমি কি বলে কো লেটাৰ কেট মেন আউল ভান কেট মেন আউল ভান দিছ আৰ ৱাৰ্ছ এইবোৰ হ'ল শব্দ শব্দ হ'বলৈ কি হ'ব লাগিব এক বা একাধিক লেটাৰ লগ লাগি এটা অৰ্থ প্ৰকাশ কৰিব লাগিব তেনেকৈ চি ইয়াত কি কি লাগিছে লেটাৰ চি লাগিছে এ লাগিছে আৰু টি লাগিছে এই তিনিটা লগ লাগি কি হৈছে এটা ৱৰ্ড হ'ল কিন্তু ইয়াৰ এটা অৰ্থ আছে চি এ টি কেট কেট মানে আমি জানো মেকুৰী তেনেধৰণে এম এ এন এই তিনিটা বৰ্ণ বা লেটাৰ লগ লাগি কি হৈছে মেইন মেইন মানে কি মানুহ সেইদৰে অ' ডাব্লিউ এল ইয়াত তিনিটা লেটাৰ লগ লাগি কি হৈছে এটা শব্দ হৈছে ইয়াৰ অৰ্থটো হ'ল ফেঁচা আউল সেইদৰে ভান ভি এন ভান নেক্সট দ্য ম্যান হেজ এ ক্যাট মারুজনের এটা কি আছে মেকুরি আছে দিছ ইজ এ সেন্টে এইটা হল এটা বাক্য সেন্টেস মানে বাক্য বাক্য হলে কি লাগিব এক বা একাধিক শব্দ লগ এটা সম্পূর্ণ অর্থ প্রকাশ করলে তেতিয়া কি হব এটা সেটেস হব সেটেস মানে বাক্য ইয়া দেখি কেবাটা ওয়ার্ড লাগিছে আর এটা সম্পূর্ণ অর্থপয় কে মানে দ্য মেন হে জ্যাকেট মানুষজনের এটা কি কি আছে মেকুরি আছে এটা সম্পূর্ণ অর্থপয়াক কাই ডিয়ার চিল্ড্রেন লেটস প্লে রোলস তোমালকে অভিনয় করবা এইদরে গলু কোনো গলু বনিবা কোন বনু আর রনু আর এইদরে তোমাল টু প্লে করবা যে গলু যেটা কব গুড মর্নিং বনু আর রনু তো বনু কি কো গুড মর্নিং সুপ্রভাত গলে কি কব হাট ইজ দিস এই কি তো বনু যেন সি কব ইট ইজ এ কেক এইটা এটা কেক হয় তো গলে কব হাট উইল ইউ ডু ইট ইট গোলে কব তুমি এটু কি করবা জনুয় কোব উই উইল শেয়ার এনি ইট ইট আমি এই ভগাই খাম তো গলে কব গুড ভাল আই কেন হেল্প ইউ কাট এইট ইন টু টুৱেলভ পিছেছ মই তোমালোকক এইটো সহায় সমানভাগে ভাগ কৰি ভগাই দিব পাৰিম সহায় কৰিব পাৰিম তেতিয়া গ'লো এন ৰণুৱে ক'ব থেংক ইউ ধন্যবাদ গ'লে ক'ব ৱেলকাম এইদৰে তোমালোকে ৰোল প্লে'টো কৰিবা মই আকৌ পঢ়ি দিছোঁ প্ৰথমে গ'ল ডাইলেক্টটো কি ক'ব গুড মৰ্ণিং বনু এন ৰণু তেতিয়া বন ৰণৰ ডাইলেক্টটো ক'ব গুড মৰ্ণিং গ'লুৱে কি ক'ব হোৱাট ইজ দিছ তেতিয়া বনোৱা কি ক'ব ইট ইজ এ কেক তেতিয়া গ'লেও ক'ব হোৱাট উইল ইউ ডু ইট ইট তেতিয়া বনোৱা ক'ব উই উইল চেয়াৰ এণ্ড ইট ইট তেতিয়া গ'লোৱে ক'ব গুড আই কেন হেল্প ইউ কাট ইট ইন টু ইকুৱেল পিচেছ গ'লো এণ্ড তেতিয়া কি ক'ব থেংক ইউ তেতিয়া গ'লৰ ডাইলগটো কি ক'ব ৱেলকাম মাই ডিয়াৰ চিলড্ৰেন নাও ই হেভ টু ফিল ইন দ্য গেপ তোমালোকে ইয়াত দেখিছা এ দিয়া আছে বি দি আছে চি দি আছে দি আছে তাৰপিছত ঘৰটো খালী আছে তাৰপিছত শেষত এপ দি আছে খালী ঘৰটোত কি হ'ব বাৰু নাম্বাৰটো দিছে মেচ দ্য ফলয়িং তোমালোকে প্ৰথমটোৰ লগত দ্বিতীয়টো মিলাবা ইয়াত কিছুমান লেটাৰছ আছে প্ৰথম শাৰীত কেপিটেল লেটাৰ আছে দ্বিতীয়তে কি আছে স্মল লেটাৰ তোমালোকে প্ৰথম কেপিটেল লেটাৰৰ লগত কোনটো স্মল লেটাৰ মিলিব তোমালোকে মিলাব চেষ্টা কৰিবাচোন মাই ডেৰ চিলড্ৰেন নাম্বাৰ থ্ৰী হুইচ ওৱান অফ দ্য পলিং ইজ ৱাৰ্ড এই তলত এয়ত দি আছে ডগ বি অত দিয়া আছে এম কোনটো ৱাৰ্ড হয় ৱাৰ্ড মানে শব্দ হয় শব্দ বলে এটা অর্থ প্রকাশ পাব লাগিব পারো তোমার বু কমন ভাবাসন নাম্বার 4 হুইচ ওয়ান অফ দ্য ফলোয়িং ইজ এ সেন্টেন্স তল কোনটো সেন্টেন্স ই হ্যাভ টু আইডেন্টিফাই হুইচ ওয়ান ইজ সেন্টেন্স এ হি ইজ এ টিচার তার মানে কি তেওজন শিক্ষক বি দিয়া আছে কেট চি এটি কেট কেট মানে মেকুৰী এই দুটাৰ ভিতৰত কোনটো বাক্য বা চেণ্টেঞ্চ হয় চান অফ দ্য ফলয়িং ইজ এ লেটাৰ এয়ত দিয়া আছে কে বিত দি আছে বুক বি ডব্লিউ কে বুক এইটো কোনটো এটা লেটাৰ হয় ইয়াত দেখিছোঁ বুক বুকত বুক মানে কিতাপ কোনো এটা অৰ্থ প্ৰকাশ পাইছে लेटर कौन तो है इंगराजी एलफाबेटर कौन लेटर है माइ डियर चिल्ड्रेन नाउ यू चेक योर आंसर्स हेयर आन्सार्सर गिवेन नम्बर आर गिवन ए बी सी डि एंड एफ ई इन द गैप नम्बर टू आंसर ইন দিছ ই হেভ টু মেচ আই থিংক ইউৰ এন্সাৰ কাৰেক্ট ইজ নিট ইউ হেভ ডান চিমিলাৰ এচোন হেয়াৰ এনেধৰণেই কৈছা চাগে নাম্বাৰ থ্ৰীৰ এন্সাৰ এ তোমালোকে প্ৰশ্নৰ লগত মিলাই চাবা তোমালোকৰ উত্তৰ এইদৰে দিছা নাই নাম্বাৰ ফ'ৰটো হ'ব এ তাত এ আৰু বি অপশ্যন আছিলে এইটোৱেই হ'ব তোমালোকে কি লিখিছিলা বাৰু নাম্বাৰ ফাইভটোৱে এ অপশ্যনটোৱেই শুদ্ধ হ'ব তোমালোকৰ উত্তৰবোৰ লগত মিলিছেনে বাৰু তোমালোকে চাবাচোন